জাদু আজ বুকুর মাঝ এদার তো বাদ খুঁজে দু হাতের ফালি দু করে নয়। হ্যালো গাইস, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল। এন্ড মোর লগত আছে আক্তার ভাই, লগতে আছে বিশাল ভাই। হাই, সো আমি এটা ভিডিও এটা বনাবলে আহিছিলো, যদি আৰু বনি গৈ থাকিব এইটোৱে প্ৰথম নহয়। আপোনালোকক চাকৰি দেখিবলৈ দেখাম অলপ চলপ, আৰু কিবা যদি ভুল হয় তাতে ক্ষমা কৰিম। আমি এতিয়া যোৰহাটৰ চাকৰি দেখুৱাবলৈ ওলাইছোঁ, এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো এইবিলাক হ'ল আমাৰ ওচৰৰ পাছৰ চাহ খেতি, বাট আমি বেছি দূৰো অহা নাই, আজি ওচৰতে আহিছোঁ আৰু বাট চেণ্ডেল টেণ্ডেল ঘৰতে খুলি থৈও আহিছোঁ। সো আমি গৈ থাকোঁ এতিয়া বাগানৰ মাজত সোমাইছোঁ, দেখিছে কিমান ধুনীয়া সেউজীয়া পৰিৱেশ। দেন আপোনাৰ ইয়াত আমাৰ যদি ঘৰ হ'লেহেঁতেন আৰু ভাল লাগিলেহেঁতেন, বাট আমাৰ ঘৰো আগত আছে। এতিয়া আপোনালোকক গোটেই অল ডিটেইলছখিনি দেখুৱাইছোঁ আমাৰ বাগানৰ বিষয় লৈ, সব চাব, ডাঙৰ ডাঙৰ গছ আছে, নদীও পাব, সব পাব। এতিয়া আমি আগুৱাই গৈ আছোঁ, আপোনালোকে চাই গৈ থাকক ভিডিঅ'টো। এই দেখিছেনে এইবিলাক আমাৰ সব চাকৰি, লগতে আহিও আছে এই কেইজন ব্যক্তি মোৰ লগত। সব ভয়ো লাগে, আজি ভিতৰলৈ সোমাই আহিছোঁ কি হয়, প্ৰথম ভিডিঅ' বনাইছোঁ, গৈ থাকোঁ আমি আগুৱাই। এইবিলাক কলম দিয়াও আছে, এইবিলাক সব কলম দিয়াও আছে, সব ভয়ো লাগিছে, দুখ পাম বুলি চেণ্ডেলো কিনা নাই আজি। এইফালে সব আমাৰ পথাৰ আছে, লগতে জান এখনো আছে, দেখিবলৈ পাব আপোনালোকে জান। সব আমাৰ গাঁৱলীয়া পৰিৱেশ এইটো, যোৰহাটৰ এইবিলাক গাঁৱলীয়া পৰিৱেশ। সব আমি বহুত গাঁৱৰ ভিতৰত থকা ল'ৰা হয় ন, সেইটো কাৰণে এইবিলাক বনাইছোঁ, চাই যাব। আমাৰ লগত আছে এতিয়া বিশাল ভাই, ওপৰত গছৰ পৰি গৈ বান্ধলগীয়া, অ' মজা বেম ৰ। এই লগতে আছে তোমাৰ আক্তা ভাই, আমি জানটো পালোহি, আমাৰ চাইজতে জানটো, জানটো অলপ দেখুৱাই দিয়া আমি জানো। আজি তাহিল বাই বহুত গৰম উঠিছে বোলে, জানলৈ নামি যাব। তাহিল বাই তুমি সাঁতুৰিব জানানে, এইফালে কৈ দিয়া। মই এতিয়া ধুম বুলি ভাবিছো, তাহিল বাইক দেখি মই ৰব পৰা নাই দেই। আমাৰ বুলিলে আমাৰ গাঁৱলে আহিবও পাৰে, চাই যাবও পাৰে জানখন, সৰু সুৰা জান। তেন ইয়াত বিষাক্ত মাছো ওলায় আপোনালোকৰ ডাঙৰ ডাঙৰ মাছ, আৰু পানী বাঢ়িলে ইয়াত ঘৰিয়ালো ওলোৱা সম্ভাৱনা থাকে। সো আপোনালোক পাৰিলে আহিব ইয়ালৈ আমাৰ মানে জান চাব। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তো আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, আমাৰ কিবা ভুল লাগে তো আপোনালোকে কমেণ্ট বক্সত কমেণ্টো কৰিব পাৰে, আমাক জনাব পাৰে কিবা ভুল ভুল আছে যদি, দেন আপোনালোকে মাফো কৰি দিব, কিবা এটা ভুল হ'লে ক্ষমা কৰি দিব।